বন্ধুসকল, আজি গণতন্ত্র দিবস আৰু এই গণতন্ত্র দিবস 1950 চনৰ আজিৰ দিনটোত 26 জানুৱাৰী দিনটোত ভাৰতৰ সংবিধানখন গ্ৰহণ কৰা হৈছিলে আৰু তেতিয়াৰ পৰা এই দিনটো গণতন্ত্র দিবস হিচাপে পালন কৰি আহিছে। ভাৰতবৰ্ষৰ এই গণতান্ত্রিক ৰাষ্ট্ৰখনত এই উপমহাদেশখনৰ বিভিন্ন প্ৰান্তত আজি আয়োজিত হৈছে গণতন্ত্র দিবস। আর সমান্তরালভাবে নাজিরা মহকুমাতে আয়োজন করেছে গণতন্ত্র দিবস। আমি আজি PNVU আহিছো গণতন্ত্র দিবস আপনার লৈ আহিছো। এয়া হৈছে আমার ভারতবর্ষর, আমি এক স্বাধীন জাতি আর অসম এখন স্বাধীন জাতির দেশ। ভাতৃত্ব, ঐক্য, এই সকলোৱে সামৰি অসমীয়া জাতিটো যুগ যুগ ধৰি আমি জীয়াই আছো। সমান্তৰালভাৱে ভাৰতবৰ্ষ বিচিত্ৰতাৰ মাজত ঐক্য, সেই ঐক্য সংহতিৰ প্ৰতীক যিখন মূল সংবিধানৰ ভেটিত জাতিটো চলি আছে, সেই সংবিধানৰ লক্ষ্যই হৈছে গণতন্ত্ৰ। আৰু সেই গণতন্ত্ৰক লক্ষ্য কৰি আজি নাজিৰা মহকুমা প্ৰশাসনে যি গণতান্ত্ৰিক 71 সংখ্যক গণতন্ত্ৰ দিৱসৰ আয়োজন কৰিছে, সেই দিৱসলৈ আপোনালোকক লৈ যাওঁ। বলক আমি নাজিৰা খেলপথাৰলৈ যাওঁ আৰু তাত গণতন্ত্ৰ দিৱসৰ কাৰ্যসূচী উপভোগ কৰোঁ। লুইতৰ পাৰৰে তুমি দেখা লৰা, তুমি এটো বুকু পাতি দিলা। ভাৰতীৰ নুমলি জিক বাচা বলে তুমি এটো মৃত্যু কৰিলা। শহীদ প্ৰণাম তোমাক, শহীদ প্ৰণাম তোমাক, শহীদ প্ৰণাম তোমাক, শহীদ প্ৰণাম তোমাক। বিংশ শতিকাৰ অষ্টম দশকৰ নতুন পুৰুষ অগণন, জাতিৰ স্বকীয়তা ৰাখিবলে অহিংসাৰে কৰাৰণ। তুমি এটো দানৱীয় শক্তিক কিছু যুক্তিৰ মৰ্ম শিকালা। ভাৰতীৰ নুমলি গীত বচাবলে তুমি এটো মৃত্যু বৰিলা। শহীদ প্ৰণাম তোমাক, শহীদ প্ৰণাম তোমাক, শহীদ প্ৰণাম তোমাক, শহীদ প্ৰণাম তোমাক। শহীদ হলা তুমি, সূর্য হলা যি অসমলে প্রভাত আনিব। তুমি শহীদ হলা, তুমি ধুমুহা হলা জীবর দৈশিলা হৈ ৰব। তুমি অনাগত সংগ্রামী সৈন্যৰ আসনীৰ অস্ত্ৰ হলা। ভাৰতীৰ নুমলি জিক বচাবলে তুমি এটো মৃত্যু বৰিলা। শহীদ প্ৰণাম তোমাক, শহীদ প্ৰণাম তোমাক, শহীদ প্ৰণাম তোমাক, শহীদ প্ৰণাম তোমাক।
বিধৱা পেঞ্চন আৰু 333 জনে দিব্যাংগ পেঞ্চন লাভ কৰিবলৈ সক্ষম হৈছে। আৰু অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযান আঁচনিৰ অধীনত নাজিৰা উন্নয়ন খণ্ডৰ 20খন গাঁও পঞ্চায়তত মুঠ 1420টা আত্মসহায়ক গোট গঠন কৰি তাৰে 1389টা আত্মসহায়ক গোটক ঘূৰ্ণীয়মান পুঁজি হিচাপে মুঠ 2,77,00,000 টকা 95,000 টকা আৰু 683টা আত্মসহায়ক গোটক 50,000 টকা বুলি সৰ্বমুঠ 3,43,00,000 টকা স্বাধীন কৰাৰ বাবে যিসকল বীৰ বীৰাংগনাই নিজৰ জীৱনক উচ্চ জ্ঞান কৰি প্ৰাণ আহুতি দিলে সেইসকল মহান শ্বহীদৰ প্ৰতি আজিৰ এই পবিত্ৰখনত আন্তৰিক শ্ৰদ্ধা নিবেদন কৰিছো। এই বীৰ বীৰাংগনাসকলক প্ৰকৃত শ্ৰদ্ধা নিবেদন কৰি আহক আমি এটাই দেশৰ মান সম্ভ্ৰমৰ প্ৰতি এই ৰাষ্ট্ৰীয় পতাকাৰ তলত দেশৰ অখণ্ডতা, নিৰাপত্তা, সাৰ্বভৌমত্ব আৰু সংবিধানৰ মৰ্যাদা ৰক্ষাৰ শপথ লৈ সাম্যমৈত্ৰী আৰু ভাতৃত্বৰ বান্ধোনেৰে সকলো বান্ধ খাই দেশৰ সৰ্বাংগীন উন্নতিৰ অৰ্থে অংগীকাৰবদ্ধ হওঁ। আজিৰ এই গণৰাজ্য দিৱসৰ বিভিন্ন কাৰ্যসূচীত অংশগ্ৰহণ কৰিবলৈ আহি অনুষ্ঠানটিৰ সৌষ্ঠৱ বৃদ্ধি কৰা সকলো ৰাইজক পুনৰবাৰ মোৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰি মোৰ বক্তব্য সামৰণি মাৰিছোঁ। ধন্যবাদ। জয় অসম, জয় হিন্দ। আহিব লাগিছে গৰজে বজ্ৰপাত বজ্ৰপাত
অগ্নি বৃষ্টি আহিব লাগিছে গৰজে বৰজপাত শিলা বৃষ্টি ভূমিকম্প হব উল্কাপাত শিলা বৃষ্টি ভূমিকম্প হব উল্কাপাত বিশ্ব বিজয়ী ন জোৱান বিশ্ব বিজয়ী ন জোৱান বিশ্ব বিজয়ী ন জোৱান বিশ্ব বিজয়ী ন জোৱান শক্তিশালী ভাৰত বিশ্ববিজয়ী ন জোৱান বিশ্ববিজয়ী ন জোৱান বিশ্ববিজয়ী ন জোৱান বিশ্ব পাৰৰে আমি দেখালোৰা মৰিবলে ভয় নাই লুইতৰ পাৰৰে আমি দেখালোৰা মৰিবলে ভয় নাই মুকুতি মেধৰ মহান মেধিৰ মুকুতি মেধৰ মহান মেধিৰ মেজাল পিৰিঙতি পুৰোহিতো যদি চিতাতে আঁতৰি পুৰোহিতো যদি চিতাতে আঁতৰি ৰাসতে মোৰ চাজাই আমি আগে বাঢ়ি ডিঙি পাতি পাতি আমি আগে বাঢ়ি ডিঙি পাতি পাতি তেজৰে বলি কাল যামে বোলাই তেজৰে বলি কাল যামে বোলাই দুইতর পাৰৰে আমি দেখালোৰা মৰিবলে ভয় নাই দুইতর পাৰৰে আমি দেখালোৰা মৰিবলে ভয় নাই জননীতো লঘু লাঞ্ছনারে দুখে বেজার রাজিও নপরিল তাহানি লাসিতে এরি থই জোয়ারে পরা জননীতো লঘু লাঞ্ছনারে দুখে বেজার রাজিও কাপুরুষ পুরুষে কহিলেও আমার যেন কহে গাই কোন কাপুরুষ পুরুষে কহিলেও আমার যেন কহে গাই আমি দেখালো রায় জীবন পণ করিছো আমি দেখালো রায় জীবন পণ করিছো মুহার সকলো কলি যারায় মহার সকলো কলি যারায় দুইতর পাৰৰে আমি দেখালোৰা মৰিবলে
আই তোক কিহেরে পুজিমে, আই তোর শরণে দুখানি, আয়ো কিহেরে পুজিমে তো, আয়ো জিয়ন্দি পুজিমে তো। আই তোর মরমে কোলাতে, আই ময় জনমে লোভিল, আই তোর কিহেরে খুঁজিমে ধার, আয়ো জিয়ন্দি খুঁজিমে ধার। কখনা খেলা আয়ো আয়, শ্যামলি কোলাতে পাহাড়ে ভয়ামে খেলিল কখনা খেলা, আই তোর মরম বর্ণি গরি, আয়ো লুইত হইবা গরে, আয়ো শান্তি সাগরলে বুলি, আয়ো মহামিলনলে বুলি, আই তোক কিহেরে খুঁজিমে, আই তোর শরণে দুখানি, আয়ো কিহেরে খুঁজিমে তো, আয়ো জিয়ন্দি পুজিমে তো, আয়ো জিয়ন্দি পুজিমে তো, আয়ো জিয়ন্দি পুজিমে তো।
বন্ধুসকল, 71 সংখ্যক এয়া গণতন্ত্ৰ দিৱস নাজিৰা নগৰ খেলপথাৰত আমি আপোনালোকক লৈ আহিলোঁ। আজি নাজিৰা নগৰ খেলপথাৰলৈ আৰু খুব সুন্দৰ আয়োজন নাজিৰা মহকুমা প্ৰশাসনৰ, আৰু আজিৰ পতাকা উত্তোলন কৰিলে নাজিৰাৰ সন্মানীয় মহকুমাধিপতি ৰাজীৱ থাপা ডাঙৰীয়াই। এক খুব সুন্দৰ আয়োজন, আৰু ইয়াৰ লগতে আজি দেখা গ'ল যে বিভিন্ন ক্ষেত্ৰৰ প্ৰতিভাৱানসকলক আজি ইয়াত আদৰণি জনোৱা হ'ল, সম্বৰ্ধনা জনোৱা হ'ল, পুৰস্কৃত কৰা হ'ল। এয়া এক খুব ভাল কথা, আৰু ছাত্ৰ ছাত্ৰীসকলৰ মাজত এই যি প্ৰতিযোগিতামূলক অংশগ্ৰহণ, সেই অংশগ্ৰহণৰো লক্ষ্য ৰাখিবলগীয়া হৈছে। আৰু বৰ্তমান গণতন্ত্ৰ দিৱস বা স্বাধীনতা দিৱস, ইয়াৰ প্ৰতি নতুন প্ৰজন্ম আকৰ্ষিত হোৱাটো এটা ভাল লক্ষণ বুলি আমি অনুভৱ কৰিছোঁ, আৰু এইবিলাক হৈছে ইতিবাচক চিন্তা। খুব আনন্দ স্ফূৰ্তিৰ মাজত এই গোটেই আজিৰ অনুষ্ঠানটো সম্পূৰ্ণ হৈছে। সকলোকে ময়ো এই তৰফৰ পৰা, BNV তৰফৰ পৰা গণতন্ত্ৰ দিৱসৰ শুভকামনা যাচিছোঁ। দেশত শান্তি হওক, ঐক্য হওক, ভাতৃত্ববোধেৰে আমি জাতিটো জীয়াই থাকোঁ। এই ইতিবাচক চিন্তাবিলাক লৈ আমি আজি PNV পৰা বিদায় ল'ব বিচাৰিছোঁ, আৰু PNV এটাই অনুৰোধ, সদায় ইতিবাচক চিন্তাৰে PNV কাম কৰিছোঁ। PNV যিমান ভিডিঅ' আমি আপোনালোকলৈ আগবঢ়াইছোঁ, তাত আমাৰ এটাই লক্ষ্য, সেয়া হ'ল ইতিবাচক। PNV চাওক, ছাবস্ক্রাইব কৰক, PNV লাইক কৰক, আৰু ভিডিঅ'টো ভাল লাগিলে আপোনাৰ বন্ধুলৈ পঠাই দিয়ক। আজিলৈ এইখিনিকে কৈ মই প্ৰণৱে PNV পৰা বিদায় লৈছোঁ। নমস্কাৰ।